হয় দুদিন পূৰ্বে অনা অসমীয়া ব্যৱসায়ী অংকুৰ গুপ্তা নামৰ এজন ব্যক্তিয়ে যোৰহাটৰ এগৰাকী মহিলা সাংবাদিকৰ ওপৰত এক বৰ্বৰতা দেখুৱাইছিল আৰু অৱশ্যে তেখেতৰ বৰ্বৰতাত হাত ভাগি গৈছিল মহিলা সাংবাদিকগৰাকী তাৰ পিছতেই প্ৰতিক্ৰিয়া সৃষ্টি হৈছিল যোৰহাটত প্ৰতিটো সংগঠন দল সংগঠন সকলো যোৰহাটীয়ান ৰাইজে প্ৰতিবাদ কৰিছিল যে এই অংকুৰ গুপ্তা নামৰ যি অনা অসমীয়া যি ব্যৱসায়ীগৰাকীৰ যি দীৰ্ঘকালীন যি বিতৰ্কৰ মাজত সোমাই আছিল আৰু সেই তেনে সময়তেই কিন্তু তেওঁ যি অপৰাধজনিত কাৰণতো বিভিন্ন অপৰাধজনিত কাৰণতো তেওঁ সোমাই পৰিছিল আৰু বিভিন্নজনক তেওঁ ভয় ভাবুকিৰ নিজৰ এক বিজেপিৰ নেতা বুলি তেওঁ ভয় ভাবুকিও প্ৰদান কৰি আহিছিল সেই একে সময়তে কিন্তু যোৰহাটৰ এই মহিলা সাংবাদিকগৰাকীক গাত হাত দি অৱশেষত ৰঙাঘৰ আলহী হ'বলগীয়া হ'ল অংকুৰ গুপ্তা নামৰ এই যোৰহাটৰ যি অটপালি সৃষ্টি কৰি থকা এই ব্যৱসায়ীজন আমি তাৰ যে যি সময়ত প্ৰতিটো দল সংগঠনে তাৰ প্ৰতিক্ৰিয়া সৃষ্টি কৰিছিল সেই সময়তে কিন্তু বীৰ লাচিত খানকে ধৰি সদৌ অসম ছাত্ৰ সন্থা ৰাইজ দল আম আদমী সকলোৱে কিন্তু এই ক্ষেত্ৰত মাত মাতি আহিছিল তাৰপিছতে এই অৱশেষত জেলৰ আলহী হ'বলগীয়া হ'ল অংকুৰ গুপ্তা দেৱালীৰ দীপাৱলীৰ উপলক্ষে সাংবাদিকগৰাকীৰ লগত এজন ফটোগ্ৰাফাৰ সৈতে বাতৰি সংগ্ৰহ কৰিবলৈ যাওঁতেই তেওঁ এই ঘটনা সংঘটিত কৰিছিল তাৰপিছতেই কিন্তু যোৰহাটত এক প্ৰতিক্ৰিয়া সৃষ্টি হৈছিল কিন্তু আমাৰ মাজত আছে বিলাচিত খানাৰ এজন সদস্য আমি তেওঁৰ পৰা জানিব চেষ্টা কৰিম যে মোৰ লগত আছে বিলাচিত খানাৰ এজন সদস্য যে এওঁলোকো এখন এজাহাৰ দাখিল কৰিছিল তাৰপিছতেই কিন্তু প্ৰতিটো দল সংগঠনে এজাহাৰ দাখিল কৰিছিল কি ক'ব আপুনি অংকুৰ গুপ্তাৰ বিষয়ে চাওক তেওঁৰ স্বয়ম্ভূ নেতা তেওঁ ক'বলৈ গ'লে যোৰহাটৰ স্বয়ম্ভূৰ নেতা তেওঁ নেতাগিৰি দেখাইছিলে কিন্তু নেতাগিৰিত আইনৰ ওপৰত হাৰ মানি তেওঁক আজি নেক্সট জিম্মালৈ প্ৰেৰণ কৰিছে যিহেতু আমি আইনৰ ওপৰত আস্থা আছে যিহেতু আপোনালোকৰ সংবাদকৰ্মী এজনক মহিলা সাংবাদিকৰ এগৰাকীক যেনেকৈ অপব্যৱহাৰ অপদস্থ কৰিলে সমজুৱাভাৱে সেইকাৰণে তীব্ৰভাৱে গৰিহণা দিছিলোঁ এতিয়াও অনাগত দিনতো গৰিহণা দি যাম এইটো ঘৃণনীয় আৰু নিন্দনীয় বিষয় কিন্তু ইয়াক আমি আজি আস্থা দিছোঁ আৰু আশা ৰাখিছিলোঁ ন্যায়ৰ ওপৰত আজি আশা মানে আশাৰ ফল পালোঁ বুলি আমি ভাবিছোঁ কিন্তু ধন্যবাদ দিব লাগিব ন্যায়পালিকাক এক নম্বৰ আৰু দুই নম্বৰ দিবলৈ যোৰহাট আৰক্ষী প্ৰশাসন তেওঁলোকে যি সহযোগিতা তোমালোকৰ লগত কৰিলে যিহেতু আমাৰ যোৰহাটৰ ৰাইজৰ সহযোগিতাত গোটেইখিনি একমত হৈ তেওঁক আজি ন্যায় জিম্মালৈ প্ৰেৰণ কৰিলে আৰু যোৰহাটৰ ন্যায়পালিকাক আমি আস্থা আজিও আছে ভৱিষ্যতলৈও থাকিব আৰু যি নেতা গুণ্ডাগিৰি আজিকালি নচলিব ইয়াত অনা অসমীয়া যি ব্যৱসায়ীজনে দীৰ্ঘকালীন ধৰি এক বিতৰ্কৰ মাজত সোমাই পৰিছিল আৰু যিহেতু তেওঁ নিজকে বিজেপিৰ পালি নেতা বুলিও তেওঁ পৰিচয় দিছিল বিজেপিৰ পৌৰসভাত টিকেট নাপায় তেওঁ নিৰ্দলীয় হিচাপে তেওঁ থিয় দিছিল সেই সময়তে কিন্তু তেওঁ যি নেতাৰ যি পৰিচয় দি তেওঁ এনেধৰণৰ কুকৰ্মবিলাক কৰি থকাৰ সুযোগ পাইছিল অৱশেষত কিন্তু যোৰহাট আৰক্ষীক ধন্যবাদ যিহেতু যোৰহাটীয়া ৰাইজক ধন্যবাদ কিয়নো এগৰাকী মহিলা সাংবাদিকক হাত দিয়াৰ পিছত কিন্তু এই অংকুৰ গুপ্তাক কিন্তু ৰঙাঘৰৰ আলহী কৰিলে যোৰহাট আৰক্ষীয়ে এতিয়া পঢ়া হ'ব সহজ নৱমৰ পৰা দ্বাদশ শ্ৰেণীলৈকে নীট জিডাব্লি এ পি এছ চি আৰু অন্য নিযুক্তি পৰীক্ষা সম্পূৰ্ণ পাঠ্যক্ৰম এতিয়া পাব কেৱল স্কৰডেমি এপত এতিয়া পঢ়া হ'ব সহজ